ਜਾਂ ਤੁਹਾਨੂੰ ਆਈ ਦੇ ਬਾਰੇ ਆਈ ਦੇ ਨੂੰ ਮੈਂ ਸਿੱਖਿਆ ਸੀ ਹੇ ਜੋਨੀ ਇਹ ਕਪੂਰ ਵੀ ਨਹੀਂ ਰੈਡੀ ਹੋਏ ਸੋ ਮੈਂ ਚ ਫੈਂਸੀ কাপোৰ পুৰা পেকিং আৰু আমি এতিয়া যাওঁ আপোনালোকে ধুনীয়াকৈ চাই থাকক ভিডিঅ'টো আৰু যোৱাটো কুৱেশ্যন এনচাৰ ভিডিঅ'ত ইমান ধুনীয়া মৰম দিলে থেংক ইউ ফৰ ডেট সকলোৱে ধুনীয়াকৈ আঁকোৱালি লৈছে আৰু মোৰ কথাখিনি জানিলে চাগে বাকী আজি ক'লে গৈ আছোঁ সেইখিনি ধুনীয়াকৈ চাই গৈ থাকিব অ'কে আমাৰ ফাইনেলি ওলাই মেলি হৈ গ'ল তাৰপাছত এয়া গাড়ীত বহি আছোঁ এতিয়া তাৰপাছত যাম আৰু এতিয়া যাবলৈ ওলাইছোঁ বোকাখাট মানে মোৰ মা ঘৰলৈ এতিয়া এইটো ভিডিঅ' আছিলে বিহুৰ মানে মেজি ফুৱাৰ আগদিনাখনৰ ভিডিঅ' আছিলে কিন্তু দিয়ালে বহুত পলম হৈ গ'ল গতিকে ধুনীয়াকৈ চাই গৈ থাকক এয়া দেখিছে আমি চব একদম ধুনীয়াকৈ গৈ আছোঁ আৰু তাত গৈ পেলাই কি আপোনালোকক দেখুৱাব পাৰোঁ কি কৰিম সকলোখিনি আপোনালোকক দেখুৱাম গতিকে আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক আৰু ধুনীয়াকৈ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকল নতুন তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব মিষ্টাৰে পুৰা মাংস বনাই আছে কি এইটো মোৰ ফেভৰেট মাংসটো খুজি মাগি আনিছা ন দোকানৰ পৰা আৰু ভাইটিৰো ফেভৰেট কাজিয়া লাগিব মই দুয়োটাই তাৰপিছত এইজনী নেন্সি ফ্লেচটো দি দিওঁ একদম বস্তাৰ পৰা ধুনীয়াকৈ হৈ আছে এয়া আমাৰ আলহী হাই এটা কৈ দিয়া এটা হাই কৈছে আলহী এইফালে কাপোৰ চাপোৰ আছে ইগনোৰ কৰিব দেই লেগ পিচ তাৰপিছতে এইটো কেটলিটো অৱস্থা দেখিছে না জুই পুৰি পুৰি কোলা হৈ গ'ল এয়া বাহিৰত পৰা যোগাৰ এইখিনি মাংস দুটা মাংস বনাইছোঁ কিমান টেষ্টি হ'ব খাব কিমান টেষ্টি হ'ব আজি মানে আমাৰ ঘৰলৈ আহিছে কৈ দিওঁ নে দেখুৱাই দেখুৱাই কম নে মানে নালাগে দেখুৱাবা পাছতকে পাছতকে দেখুৱাবা পেহী আহিছে পেহী ল'ৰা আহিছে আৰু পেহী ছোৱালীয়ে কেমেৰা দেই আমাৰ বেগ কেমেৰামেন বেগত আছে মানে তাৰপিছতে আমি আজি খানা খাইছোঁ আৰু বাহিৰতে বনাইছোঁ এয়া আপোনালোকৰ জোঁৱাই চাৰিৰ পৰা বনাই আছোঁ দুটাই আৰু ভিতৰত কি কৰিছে তাকে চাম ৰ'বলৈ ব্লগ ষ্টাৰ্ট হ'ল দেই একদম গাতে উঠিছে কি বনাইছা ইয়া তুমি ভিডিঅ' কৰি থৈছা ইয়া এতিয়া বনাবলৈ লৈছো এয়া আটা ৰুটি শুকান ৰুটি বনাব লৈছো আৰু এইফালে বোলে শুকান ৰুটিয়ে খাব আজি কি ভাত ডাইটিং কৰিছে ডাইটিং মানে কি হেৰি চৰ্দি চৰ্দি মাষ্টাৰ আৰু নেন্সি ই মানে একদম ঠাণ্ডাত গৰমত ঠাণ্ডাত গৰমত থিয় হৈ গৈছে কান্দি গ'লগৈ আলু দিলে
মাংস রেসিপি খানা শুরু হো গয়া শুরু হো গয়া খানা শুরু ইমান ডাঙর নালাগে কি দিছানো ইমান ডাঙর চাও আৰু এনেকৈ সেইদিনাখন খানা চানা খাই লৈ আমি শুলোঁ। তাৰপাছত নেক্সট ডে এয়া আমাৰ নেন্সি আৰু আমি ধুনীয়াকৈ আকৌ ৰিটাৰ্ণ হ'লোঁ যোৰহাট। আৰু ৰাস্তাত মই অকণমান ভিডিঅ' ক্লিপ মই ধৰি ৰাখিছিলোঁ ড্ৰাইভাৰৰ এনেকুৱা। আৰু আপোনালোকে আজি ভিডিঅ'টো কেনেকুৱা পালে নাজানো, কিন্তু অকণমান মেমৰিজ মই ছেভ কৰি ৰাখিলোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ।